বন্ধুসকল সুদ প্ৰথমে মই আপোনালোকক অলিমান চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই আজি লৈ আহিছোঁ তিনিটামান সাঁথৰ। আহকচোন ভিডিঅ'টোলৈ আগবাঢ়ো। কিখিনি সাঁথৰ আছে সেয়া জানো। ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। প্ৰথম সাঁথৰটো হৈছে হাঁহৰ কণী দীঘলীয়া কাঁচৰ কণী গৈ আৰু এটা কণী আছে লগাই বন্ধ গৈ। উত্তৰটো কি হ'ব পাৰিব? উত্তৰটো হৈছে কণী। এতিয়া আহিছোঁ দ্বিতীয় সাঁথৰটোলৈ। দ্বিতীয় সাঁথৰটো হৈছে ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ টিপা। তাৰ উত্তৰ হৈছে ভূমিকম্প। তৃতীয় সাঁথৰটো হৈছে ঘৰৰ ওপৰত ঘৰ তাতে সোমাই মই। সেই বস্তুবিধ আমি সদায় ব্যৱহাৰ কৰি থাকোঁ। ভাবি চাওকচোন উত্তৰটো। উত্তৰ হৈছে আঁঠুৱা। এতিয়া আহিছোঁ চতুৰ্থ সাঁথৰটোলৈ। আছে গুটি দেশত নাই, খাই কিন্তু বাকলি নাই। কি হয় বাৰু সাঁথৰটো ভাবি চাওকচোন। ইয়াৰ উত্তৰ হৈছে শিল বৰষুণ। এতিয়া আহিছোঁ শেষৰ সাঁথৰটোলৈ, অৰ্থাৎ পাঁচ নম্বৰ সাঁথৰটোলৈ। আগতে ফল পিছতহে ফুলে, সেইটো বাৰু কি বোলে? ভাবি চাওকচোন ইয়াৰ উত্তৰটো। ইয়াৰ উত্তৰ হৈছে মাটি কথা। বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।